আপোন মানে দেখুচন বৰগড় জিলাৰে বিভিন্ন ব্লক মানকে গ্ৰাম পঞ্চায়ত গাঁও মানকে স্মাৰ্ট মিটৰকে নেকি অসন্তোষ চাছি বাছী সাধাৰণ জনতা টাটা পাৱাৰ বিৰোধীৰে ঘৰে লাগি থাৰ মিটৰ ব'ৰৱেলৰে লাগি থোৱাৰ মটৰ সবু খুলিক ইলেক্ট্ৰিক অফিচন গদাই দেউন ধীৰে ধীৰে আন্দোলনৰ ৰূপ উগ্ৰ ৰূপ হ'সবোৰ বৰগড় জিলাৰ জিলাপাল আছ পি দেখি কৰি জিলাপালমিলালি শনিবাৰ দিন গোটেই সভা ৰখি থাকে সভাৰে টাটা পাৱাৰৰ কাম কৰাৰ কৰ্মচাৰী মানে কৃষক সংগঠন মানুষ ত্রিপক্ষক বৈঠক বসি বৈঠকের স্মার্ট মিটর টাটা পাওয়ার কর্মচারী মান মনমুখী ঘরে লাগিয়ে মিটর তিনশো ইউনিট মগনা চাষবাস ক্ষেত্রে জলকর আধারে বিজুলি বিল দিয়া যা বলে কৃষক সংগঠন তরফর দাবি করলে বরগড় জিলাপাল টাটা পাওয়ার কোম্পানি কাম করুার কর্মচারী মানুষ ঠিকভাবে লোক বিদ্যুত সেবা যোগাবার লাগে নির্দেশ দিয়েছেন স্মার্ট মিটর বিনা মান বিমতি রগাবার লাগে মনে করছেন ইউনিট মাগা লাইন বিল ফ্ৰি জলকৰ হিচাপে লাইন বিল দে ইসবু কথা বাৰ্তা তোমাৰ উপৰ অফিচৰকে চাগে চাঙে জান বুলি বৰগড় কলেক্টৰ নিৰ্দেশ দিছ ইসবু যেতি দিন তক লোক মানে লাভ নাই পাই পাৰিব হেতি দিনতক লাইন কাটি নেপাৰ তাৰ চাঙে প্ৰশাসন তৰফৰু মিটৰ নে খোলবাৰ লাগি সংগঠনকে অনুৰোধ কৰিছন সংগঠন তৰফু কুহাইছে যে অত্যাধিক লাইন বিল জোৰ জবৰদস্তি অসুবি বাৰম্বাৰ লাইন কাট যদি নে কলে তিনিশ ইউনিট লাইন ফ্ৰি দে আন্দোলন নে কৰো বুলি সভাৰে ঘোষণা কৰিছন্ধোলনকে বন্ধ কৰিছ কিন্তু আলোচনাৰ খিলাফি হেলে ফেৰ চাছী মানে সাধাৰণ জনতা ৰাজ ৰাস্তাৰে আন্দোলন কৰবে যোৱে জালবে সংগঠন তৰফৰু চেতনী দিয়া যায় এই বৈঠকে এ এছ পি তপন মহ এ ডি এম মহেন্দ্ৰ মাহপাত্ৰ এছ ডিপি বৰগড় পদমপুৰ কৃষক সংগঠনৰ সদস্য ৰমেশ মহ অজিত শতপথী অশোক চাহু উৎপন্ন ভ लिंगराज प्रधान सुभाष सामंत कैलाश बारिक अरविंद पंडा सरोज साहू साहू मुरली साहू सुभाष प्रधान सुशांत गर्ति करण साहू रविशंकर प्रधान भगवान प्रधान प्रधान निरंजन प्रधान थबीर साहू शान्तु माझी ईशान भोई अभिमन्यु प्रधान नरेन्द्र भोई सुदाम साहू कृषक बिकास मञ्च मनमाझी माधव सिंह कृषक संगठन र प्रभात मुरली भोई भइ बिहारी प्रधान संजीव प्रधान यी समस्ते सभार उपस्थित टाटा पावर मनमुखी विरुद्धले एउटा स्मर्ट मिटर तिन सय युनिट मगणा एवं চাছ ক্ষেত্ৰ ব্যৱহৃত বিদ্যুৎ বিল সম্পূৰ্ণ ছাড প্ৰত্যেক বৰগড় জিলাৰে যেন আন্দোলন চলিছিল সেইটা দিনুদিনিকে আপক হোৱাৰ লাগি কালি জিলাপাল মিটিং ডাঙি ঠে ত্ৰিপাক্ষিক আলোচনা হ'ল আলোচনাৰে কম্পেনী প্ৰতীবিতিনিনিধি মানে জিলাপাল এছ পি প্ৰশাসনিক অধিকাৰী মানে বিলোচনাৰে কৃষক সংগঠন তৰফৰ চাৰিটা দাবী ৰখাগী মানে নিজ ব্যৱহাৰ কৰ দ্বিতীয় কথা হ'লে স্মাৰ্ট মিটৰ যেন প্ৰকাৰৰ বিল আহে আগৰ মিটৰ ঠিক থাকিল এই মিটৰৰে বিল দে নাই হ'ব বুলিকৰি তৃতীয় কথা হ'লে যে তিনিশ ইউনিট গৰীব লোকক মাগনা দিয়া যাবি জলচেচন ক্ষেত্ৰত ব্যৱহৃত বিদ্যুৎ বিল সম্পূৰ্ণ ছাড কৰা যাব বুলকৰি জিলাপাল কয়ে জলচেচন ক্ষেত্ৰৰে ব্যৱহৃত সম্পূৰ্ণ বিদ্যুৎ বিল ছাড লাগি তিনিশ ইউনিট মাগাৰ লাগি ওড়া চৰকাৰকে মই লেখিক জনামি এ্মাৰ্ট মিটৰ যিয়ে কনজুমৰ অ লগাই নেপাৰ ন বুলকি কে সব নির্দেশ দে এবং বিনা বিল দিয়ে বি লাইন পারন সে প্রকার নির্দেশ দিচ্ছন্াইন ন্যা কটা যায় বোলি আম আশ্বাসনাছেন এবং কর্মচারী মানুষ যে মিস করতুলে তাকু তাকে সংশোধন করবার লাগে নির্দেশ দিই আমি মানে যে আন্দোলন করু মিটর আন্দোলন বর্তমান আজির দিনর স্থগিত রয়েছে যদি সে লাইন কাটবে তাহলে ফের ভয়ঙ্কর আন্দোলন হওয়া এটা কৃষক সংগঠন তরফে চেতাবনী বর্তমান যেন আমি যেগুলো প্রসঙ্গ বরগড় জেলার উঠেছ চাষ ক্ষেত্রে ব্যবহৃত বিদ্যুৎ বিল সম্পূর্ণ ছাড় করবার লাগি এবং তিনশো ইউনিট মাগা দেবার লাগি সেটা রাজ্য সরকারকে লেখিক পঠা হে ছাড় না হওয়ার পর্যন্ত যেন চাষী ভাই মানে গোটে প্রোভিজনাল বিল দেবে যদি প্রোভিজনাল বিল নেবার লাগি কোণী ইলেকট্রিক কর্মচারী বিরোধ করবে তাহলে দেবার বিলকুল দরকার না আমু আন্দোলন সামিল হবার আন্দোলনকে আহরি মজবুত করি দুর্ করবার আছে